ব্ৰহ্মমান নাট্যজগতৰ জনপ্ৰিয় অভিনেতা দিনেশ ভাগৱতীৰ মৃত্যুত শোক। বৰ্তমান ৰঙিয়াৰ মিলৰোড নিবাসী ব্ৰহ্মমান নাট্যজগতৰ এসময়ৰ জনপ্ৰিয় আৰু বলিষ্ঠ অভিনেতা দিনেশ ভাগৱতী যোৱা 28 অক্টোবৰত গুৱাহাটীৰ জি এন আৰ চি হস্পিটেলত চিকিৎসাধীন অৱস্থাত মৃত্যু ঘটে দিনেশ ভাগৱতীৰ। দিনেশ ভাগৱতীৰ মৃত্যুত গুৰেশ্বৰৰ লগতে ৰঙিয়াত গভীৰ শোকৰ ছাপ পৰিছে। দীপাৱলীৰ দিনাখন হৃদৰোগত আক্ৰান্ত হোৱাত দিনেশ ভাগৱতী গুৱাহাটীৰ জি এন আৰ চি হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল যদিও 28 অক্টোবৰৰ সন্ধিয়া তেওঁ শেষ নিশ্বাস ত্যাগ কৰে। গুৰেশ্বৰত জন্ম লাভ কৰা তথা সম্প্ৰতি ৰঙিয়াত স্থায়ীভাৱে থাকিবলৈ লোৱা দিনেশ ভাগৱতীয়ে 70ৰ দশকতে কহিনুৰ থিয়েটাৰৰ জৰিয়তে অভিনয় জগতত খোজ পেলায়। কহিনুৰ থিয়েটাৰৰ উপৰিও অসম ষ্টাৰ, ভাগ্যলবী, ৰূপালীম, উদয়ন, অপ্সৰা, ৰামধেনু আদি কেইবাখনো ভ্ৰাম্যমান থিয়েটাৰত অভিনয় কৰা ভাগৱতীৰ কেইখনমান উল্লেখযোগ্য নাটক হৈছে নবীন মাষ্টৰ, চৰাগুৰি চাপৰি, জয় বিজয় আদি। মোৰ ডাঙৰ দাদা হয়, তেওঁ বৰ্তমান এনে গুৰেশ্বৰ নিবাসী যদিও এতিয়া বৰ্তমান ৰঙিয়াত তেওঁ বাসস্থান। এনে তেওঁ বহুতো আপোনাৰ দিনত তেওঁ থিয়েটাৰ বহুকেইখন থিয়েটাৰত তেওঁ অভিনয় কৰিছিল, চিৰিয়েলতো অভিনয় কৰিছিল। এনে তেওঁৰ আচলতে বিশেষ ডাঙৰ বেমাৰ তেনেকুৱা নাছিলে, তেওঁৰ ডায়েবেটিছ আছিলে, ডায়েবেটিছ থাকিলে তাৰপিছত হাই প্ৰেছাৰ আছিলে। হঠাৎ দেৱালীৰ দিনাখন তেওঁ দেৱালী কৰাৰ কাৰণে মানে কলপুলি পুতি ঘৰত হঠাৎ ৰেষ্ট লৈ থকা অৱস্থাতে তেওঁ অলপমান গাটো দুৰ্বল অনুভৱ কৰিলে, তাৰপিছত শুই দিলে, তেতিয়া তেওঁৰ ষ্ট্ৰোক হ'ল আৰু টষ্টি হস্পিটেললৈ নিলে। তাৰপিছত তেওঁলোকে আকৌ লগে লগে জি এন আৰ চিলৈ ৰেফাৰ কৰিলে আৰু জি এন আৰ চিত তেওঁ ভেণ্টিলেটৰত 4 দিন ৰাখিলে। তাৰপিছত আমাৰ ডক্টৰে তাৰপৰা তেওঁ যোৱাকালি আমাৰ 28 তাৰিখে তেওঁলোকে মানে অসমৰ বিশিষ্ট আৰু বৰেণ্য অভিনেতা হেমন্ত দত্ত, নিপন গোস্বামী, প্ৰাঞ্জল শইকীয়া আদিৰ সৈতে একেলগে অভিনয় কৰা ভাগৱতীয়ে অভিনয়ৰ আদিপাঠ শিকিছিল গুৰেশ্বৰৰ পূবেৰণ সংঘৰ মঞ্চত। তাৰ পৰাই তেওঁ ভ্ৰাম্যমানলৈ যাত্ৰা আৰম্ভ কৰে। বিশিষ্ট চলচ্চিত্ৰ পৰিচালক গৌৰী বৰ্মনৰ ধাৰাবাহিক বৰলোহিতৰ সন্তান আৰু বোলছবি আপোনজনত অভিনয় কৰাৰ লগতে সহ পৰিচালনা কৰা বলিষ্ঠ অভিনেতাজনে ভ্ৰাম্যমান থিয়েটাৰ এৰি গুৰেশ্বৰত পুনৰ হাৰ্ডৱেৰ দোকানৰে ব্যৱসায় আৰম্ভ কৰে যদিও পিছলৈ ব্যৱসায় ত্যাগ কৰি পত্নীৰ চাকৰিৰ তাগিদাত ৰঙিয়াত স্থায়ীভাৱে থাকিবলৈ লয়। কি ক'ম হয় দিনেশদাৰ বিষয়ে, কি ক'ম, তেখেতৰ বিষয়ে মই ক'ব লাগে বহুত কথাই আছিলে। তেখেতৰ এটা সময়ত কহিনুৰ থিয়েটাৰত যেতিয়া আমাৰ ই আছিল হেৰি, সেই ৰোলটো তেওঁ দেউতাক মৰাৰ কাৰণে কৰিব নোৱাৰিলে, ভৱেশ বৰুৱাৰ ৰোলটো, সেই ৰোলটো দিনেশদাই কৰিছিল, হেমন্ত ৰোলটো কৰিব নোৱাৰিছিল। সেই থিয়েটাৰ আমি চাইছিলোঁ, ৰতন লোকৰদেৱৰ থিয়েটাৰ আছিলে কহিনুৰ প্ৰথম অসম ষ্টাৰ, তাৰপিছত অসম ষ্টাৰ আছিলে আমাৰ এই কুমুদ শৰ্মাদেৱৰ, তাৰপিছত মহেন্দ্ৰ শৰ্মাৰ থিয়েটাৰতো আছিলে। মহেন্দ্ৰ শৰ্মাৰ সময় সমানে ৰোল কৰিছিল তেখেতে, নিপনদাৰ লগত তেখেতে সমানে ৰোল কৰিছিল। নিপনদা মৰাৰ পিছত তেখেতৰ আজি এই অৱস্থা শুনি আমাৰ বহুত দুখ লাগিছে। মই গুৱাহাটীৰ পৰা আহিছোঁ ইয়াতে, আৰু তাৰপিছত গৌৰী বৰ্মন প্ৰডাকশ্যনত আমি কাম কৰিছিলোঁ। আপোনজন বুলি এখন চিনেমা বনাইছিলোঁ, প্ৰয়াত হিতেশ্বৰ শইকীয়া টাইমত, প্ৰয়াত হিতেশ্বৰ শইকীয়া টাইমত আপোনজন বুলি এখন চিনেমা বনাইছিলোঁ। সেই চিনেমাখনত প্ৰয়াত বিজয় শংকৰৰ লগত সমানে সমানে ৰোল কৰিছিল দিনেশ দাই, সমানে সমানে ৰোল কৰিছিল দিনেশ দাই। তাৰপিছত আমি কৰিলোঁ লোহিত বৰলোহিতৰ সন্তান গৌৰী বৰ্মন দেৱৰ চিৰিয়েল। সেই বৰলোহিতৰ সন্তান এখেতৰ যিটো অনবদ্য অৰিহণা,
এতিয়াও জীয়াই আছে তেখেত আমাৰ এই অশ্বিনী বয় তেখেত এতিয়াও জীয়াই আছে আজি তেখেতে শুনি বহুত মৰ্মান্তিক পাইছে দুখ পাইছে সমান শিল্পী আছিল তেখেতো গতিকে চাকৰি নকৰিলে সমাজৰ কাম কোনে কৰিব চাকৰি নকৰিলে নকৰাৰ পিছত অৱস্থাটো আমাৰ পৰিয়াল বহুত ছয়টা ল'ৰা চাৰিটা ভনী সেইটো অৱস্থা অলপ বেয়া তাৰপিছত যেতিয়া সি মেট্ৰিক পাছ কৰিলে তেতিয়া এই ক'লে মই গুৱাহাটীত পঢ়িম তেতিয়া কৈছে মই পঢ়াব নোৱাৰোঁ তেতিয়া মই ক'লে মই পঢ়াম তেতিয়া মই খেতি কৰোঁ অলপ সেইটো নিজে হাল নাপাওঁ মানুহ ৰাখি খেতি কৰি যে মই পঢ়াম দে ক'ত পঢ়িবি বোলে কমাৰ্চত পঢ়িম কমাৰ্চত এডমিশ্যন দিলে পঢ়িল তাৰ দেউতা ঢুকাল ঢুকাৰ পিছত সি তাৰ পৰা আহিব লগা হ'ল আহি আকৌ গুৱাহাটী কলেজত ডিগ্ৰী ল'লে থাকিল কেইদিনমান থকাৰ পিছতে মই ভৱেন বৰুৱা সদায় লগৰ লগত খুব ভাল আছিল মোৰ মোৰ থিয়েটাৰ জগতত চবৰে ভাল এতিয়াও ভাল তাত ভৱেন বৰুৱাই ক'লে কি যে আপোনাৰ ভাইটো দেখাত ভাল থিয়েটাৰত নথাকিও মই তাক সুধিব লাগিব তাক সুধিলো কৈছে তেতিয়া চুলি কাটা চুলি কাটা চুলি দেউতা ঢুকাৰ পিছতে 79 ঢুকাইছে 79 কিমান দিন পিছতে আৰু পাহৰিছোঁ হ'ব লওক নতৰা শিল্পী নিকেতন আছিল থিয়েটাৰখন প্ৰথম তাতে সোমাইছিল তেতিয়া দৰমহ মাত্ৰ 1000 তাৰপিছতে তেওঁ অসম চাৰ্ট গ'ল কুমুদ শৰ্মাৰ লগত খুব ভাল আছিল মই এই ৰামতে থৈ চলোঁ তাৰপিছত কহিনুৰ মালিকক ক'লে তাতে কিমান দৰমহা দিছে বোলে 2000 মই 3000 দিম তাৰপিছতে তাৰপিছত গ'ল অসম চাৰ্টৰ পিছত গাইল আকৌ আবাহনত আবাহন ইয়াৰ লগত গৈছিলে আমাৰ কি দাস প্ৰাণজিৎ দাস তেওঁৰ লগত গ'ল আবাহনত তেওঁ আহিছিল আমাৰ ঘৰত স্কুটি লৈ তেতিয়াৰ গাড়ী চাৰি নাইতো স্কুটি লৈ আবাহনত লৈ গ'ল থাকিলে বাহনত তাৰপিছত আহিল মঞ্চৰ উপা মঞ্চৰ মানে গোৱালপাৰাজৰ থিয়েটাৰ হ'ল তাত গ'ল তাৰপিছত আহিল আকৌ এইটো আমাৰ চাইলেজ হ'ল এই উদয় শক্তি উদয় ডেকাই সকলোতে তাতে গ'ল মহানন্দৰ মাৰ লগত তাৰপিছত আকৌ কহিনুৰ আকৌ গ'ল আহি আৰু অলপ দুদিনমান মনত ঠিকাও ক'লে তাৰপিছত দোকানখন কৰা গ'ল দোকানত থাকিল থাকি তাৰপিছত আকৌ বোৱাৰী চাকৰি হ'ল ৰঙিয়াত ৰঙিয়াত চাকৰি হওঁ তাতে যাব লাগে কৰ্মী তাৰমানে তাতে প্ৰগতি সংঘ ৰঙিয়াৰ আৰক্ষী সেই ৰঙিয়াৰ তৰণী ৰাস কমিটিৰ লগত প্ৰগতি সংঘৰ লগত আৰু এটা সংঘ আছে তেওঁ গোটেইখিনিৰ লগত জড়িত উল্লেখযোগ্য যে ভাগৱতীৰ পত্নী ৰঙিয়া হিন্দী হাইস্কুলৰ সহকাৰী শিক্ষয়িত্ৰী ৰঙিয়াত থাকিবলৈ লোৱাৰ পিছতো দুটাকৈ এম এছ আৰ নাট্যগোষ্ঠী কলাছ আৰু স্বৰগোষ্ঠীৰ অধীনত তেওঁ অভিনয় চৰ্চা অব্যাহত ৰাখিছিল 29 অক্টোবৰৰ পুৱা তেওঁৰ নশ্বৰ দেহ জে এন আৰ চি হস্পিটেলৰ পৰা প্ৰথমে ৰঙিয়াৰ বাসগৃহলৈ অনা হয় আৰু তাৰ পিছতে গৰেশ্বৰৰ চেউনী গাঁৱত থকা পিতৃগৃহলৈ অনা হয় শিল্পী আছিল নাট্যশিল্পী আমাৰ এটা কথা আমি সদায় স্বীকাৰ কৰিব লাগিব অসম নাট্য সন্মিলন গুৰেশ্বৰ শাখাৰ প্ৰতিষ্ঠাপক সভাপতি সন্মানীয় দীনেশ ভাগৱতী তেখেতক আমি তেখেতৰ অভিনয় দেখিছিলোঁ তেখেতৰ অভিনয় দেখি আমি অভিভূত হৈছিলোঁ তেখেতক আমি কেইবাখন নাটকত আমাৰ স্মৰণ কৰিবলগা ঠাই আছে চিৰাজ চিৰাজ নাটকখনত যিটো অভিনয় যিটো চৰিত্ৰত অভিনয় নিপন গোস্বামী বা আমাৰ নটসূৰ্য ফণী শৰ্মাদেৱে অভিনয় কৰিছিল সেই চৰিত্ৰটিতেই আমাৰ একেবাৰে গাতে লাগি থকা আমাৰ অসম নাট্য সন্মিলন গুৰেশ্বৰ শাখাৰ প্ৰতিষ্ঠাপক সভাপতি সন্মানীয় দীনেশ দাই সেই চৰিত্ৰটি ইমান সুন্দৰকৈ ৰূপায়ণ কৰিছিল সেই কথা আমি কোনোদিনে পাহৰিব নোৱাৰোঁ তেখেত এগৰাকী ভাল অভিনেতাই নাছিল তেখেত এগৰাকী ভাল মানে স্পষ্টবাদী হোৱাৰ লগতে ভাল অন্তৰৰ ব্যক্তি আছিল আমি লগ পাইছিলোঁ আমি তেখেতৰ পৰিচালনাত নাটক কৰিবলৈ পাইছিলোঁ তেখেতে এখন নাটক ৰচনা কৰিছিল বোধহয় আমাৰ ইয়াত বহুতে এই কথাটো নাজানে যে কলিযুগ কলিযুগ বুলি পেলাই এখন নাটক তেওঁ নিজে লিখিছিল আৰু সেইখনত অভিনয় কৰাৰ সুবিধা মই পাইছিলোঁ তেতিয়া মোৰ কেইটামান কথা মনত পৰে যে তেখেতৰ যিটো পৰিচালনাৰ কলা বা স্কিল যিটো কৌশল সেইটো সঁচাকৈ বৰ ভাল লগা আছিল তেখেতে সদায় শব্দ উচ্চাৰণৰ ক্ষেত্ৰত মানে শব্দ সংলাপ নিক্ষেপণৰ ক্ষেত্ৰত সদায় বৰ সজাগ আছিল আৰু তেখেতৰ যেতিয়াই ভ্ৰাম্যমান নাট্যদললৈ গুচি গ'ল তেখেতে যথেষ্ট কেইবাখনো ভাল নাটকত যেনে নাটক আমি তেখেতৰ আছে জয় জয়ন্তী আৰু এখন মোৰ ইংৰাজ নাটক ইংৰাজী নাটকৰ অনুবাদ অসমীয়া অনুবাদ সেইখনতো আমি তেওঁৰ ভাল অভিনয় দেখা পাইছিলোঁ পিছত গৈ তেখেতৰ নামটো এনেকুৱা হ'ল মানে বেনাৰত আহি গ'ল যে দীনেশ ভাগৱতী বুলি ক'লে মানুহে
চাবর কারণে উদ্বুদ্ধ হয়ে থাকে, বড় আগ্রহ প্রকাশ করে থাকে। গতি তেনে এগারী সুসন্তানর এগারী ভাল অভিনেতা হওয়ার যুবিধা তথা সুযোগ পাইছিল আমার এই গুরেশ্বর নিচিনা এখন পিছপরা ঠাইরপরা। গতি তখন আমি সদায় আমার আদর্শ অভিনেতা হয়ে থাকক আমার অন্তরত, আর তখন অভিনেতা হওয়ার লগতে এগারী ভাল সামাজিক আছিল, যত 1992 চনত আমার গুরেশ্বর যেটা সাহিত্য সভা হয়েছিল, আজি আমার ব্যবসায় সমিতির সভাপতি সন্মানীয় অরুণ রয়দেবে বড় সুন্দরক একটা কথা কৈছে, যে কথা মানে আগে জানা না। আমার ইয়াতে গুরেশ্বর এই বৃহত্তর গুরেশ্বর থাকা ব্যবসায়ী সকল একত্রিত করে গুরেশ্বর ব্যবসায় সমিতিরে মানে একটা সমিতির নামাকরণ করে, আর সেই তেতিয়াতে 1992 চনতে তেখেত সকলে মানে সাহিত্য সভাত একটা বুজন পরিমাণের ধন অর্থাৎ 3,00,000 টকারে মানে অনুদান আগবাই সাহিত্য সভার গুরেশ্বর আসন্নতম সাহিত্য সভা গুরেশ্বর অধিবেশনের সফল করাত তখন সকলের অরিহণা আমি নুই করব নোখনত শ্রদ্ধাঞ্জলির এই অনুষ্ঠানত সকলে শ্রদ্ধা জানাতে আমার প্রত্যেকের কর্তব্যর দায়িত্ব বলে আমি ধারণা করছো। আর তখন সকলে নিজা নিজা স্থানত গই বৈকুণ্ঠত তখন সকলে স্থান পাক আর তখন সকলের আত্মায় সদগতি পাক এই কামনা করছো। গুরেশ্বরত শেষকৃত্য সম্পন্ন করা হয়। মৃত্যুর সময় পত্নীসহ দুগারী কন্যাক এড়ি থ যায়। ভাগবতীর মৃত্যুত স্বরগোষ্ঠী, রঙিয়া মহকুমা সাংস্কৃতিক বিকাশ সমিতি, পূব রঙিয়া প্রীতিসংঘ, তিনিয়ালি শিব মন্দির পরিচালনা সমিতি, রঙিয়া আলোচনী সভা, লেখিকা সমারোহ সমিতি, নবসুরুষ, পুথিভঁড়াল, বাইহাটা চাৰিআলি প্রবাহন আদিয়ে গভীর শোক প্রকাশ করেছে। দীনেশ ভাগবতীয় জন্মস্থান গুরেশ্বরত থাকার কালচোয়াত নাট্য সম্মিলন গুরেশ্বর শাখা, পুবীর নাট্যগোষ্ঠী গুরেশ্বর আর গুরেশ্বর ব্যবসায় সমিতির প্রতিস্থাপক সম্পাদক আছিল। অকল নাট্য চর্চাতে ব্যস্ত থাকা না। গুরেশ্বর নিম্ন বুনিয়াদী বিদ্যালয়ের কেবাবছরও পরিচালনা সমিতির সভাপতির আসন অলঙ্কৃত করে বিদ্যালয় সুন্দরভাবে পরিচালনা করেছিল দীনেশ ভাগবতীয়। আমি দীনেশ ভাগবতী দেবর মানে মৃত্যুত রাতেপা 10 বজালেক আমি দোকান পোহর বন্ধ করি আত্মার প্রতি শ্রদ্ধাঞ্জলি নিবেদিছো। আর আমি এখন শোকসভা করছো 9টা বজাত, আর সেই শোকসভার প্রস্তাব মর্মেই আজি সন্ধ্যা সময়ত আমি এই শ্রদ্ধাঞ্জলি অনুষ্ঠান দুইজনা ব্যক্তিক মানে শ্রদ্ধাঞ্জলি নিবেদন করার কারণে আমি আজি এই শ্রদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত করছো। যে তেওঁলোকৰ যি আমার প্রতি কর্তব্য আছিল, দায়িত্ব বা কর্তব্য নিষ্ঠারে তেওঁলোকে যি দায়িত্ব পালন করে গৈছিল, এই কথাখিনিক আজি আমি এই শোকসভাতো আর আজি ইয়াতো আমি সকলে সমবেত হয়ে সুঁয়িছো তেওঁলোকক। আর দীনেশ দা আর হরেন ডেকা দুইজনে যিটো সময়ত এই ব্যবসায়ী সমিতিক নেতৃত্ব দিছিল, তেতিয়া বহুত ব্যবসায়ী গুরেশ্বরৰ পৰা ব্যবসায় সামৰি বাহিরত গুছি গেছিল, এনেকুৱা একটা পরিবেশ আছিল। কিন্তু তেওঁলোকৰ নেতৃত্বত সেই অকল ব্যক্তিক পুনর্গঠিত করে সংগঠিত করে ইয়াতে প্রতিষ্ঠা করে বা তেওঁলোকক সার দরে লাগি তেওঁলোকৰ ইয়ারপরা গুরেশ্বরৰ পৰা গুছি যাওয়ার যে পরিবেশ সৃষ্টি হয়েছিল তাক কিন্তু বাধা দিবলৈ সক্ষম হয়েছিল। আজি সেই কারণে এই দুজন ব্যক্তি আর বহুত সভাপতি সম্পাদক হয়েছে, কিন্তু এই দুজন ব্যক্তিক আমার ব্যবসায়ী সকলে প্রাক্তন ব্যবসায়ী সকলে তেওঁলোকক ভালদরে জানে, আজি নতুন প্রজন্মই হয়তো বহুতে নাজানে, কিন্তু তেওঁলোকক আমি কোনোদিন পাহরিব নোৱাৰিম। সেয়েহে আজি তেওঁলোকক এই শেষ শ্রদ্ধাঞ্জলি অল্প নিবেদন করি। 29 অক্টোবর গুরেশ্বরের সেউনীত তেওঁর শেষকৃত্য সম্পন্ন করা হয়। মৃত্যুত নাট্য সম্মিলন গুরেশ্বর শাখা, গুরেশ্বর ব্যবসায় সমিতি, গুরেশ্বর প্রেস ক্লাবকে ধরে বিভিন্ন দল সংগঠনে পুষ্পাঞ্জলি অর্পণ করে শেষ শ্রদ্ধা নিবেদন করে। প্রয়াত দীনেশ ভাগবতীর মৃত্যুত নিউজ এক্সপ্রেস জনোৱা হৈছে গভীর শ্রদ্ধাঞ্জলি।